हेलो गुड मॉर्निंग फ्रेंड्स वेलकम टू माय चैनल लालू ब्लॉगर आज मैं आपनालोকৰ ওচৰলৈ এটা ৰেচিপি আনিছো ৰেচিপিটো হৈছে কুন্দুলি ভাজি আৰু এই কুন্দুলি ভাজি মইনো কেনেকৈ বনাইছো তাকে দেখাব বিচাৰিছো আহকচোন আমি ভিডিওটো আৰম্ভ কৰো এয়া লৈছো মই কুন্দুলি লৈছো মই আধা কেজি আৰু এয়া লৈছো কেঁচা জলকীয়া 4টা মান লৈছো আৰু কেঁচা পিয়াজ লৈছো মই দুটা প্ৰথমতে মই কুন্দুলিখিনি মিহিকৈ কাটি লম আৰু পিয়াজখিনিও কাটি লম এয়া মই কুন্দুলিখিনি কাটি হৈ গ'ল পিয়াজখিনিও কুটি ললো আৰু লগতে জলকীয়াখিনিও ফালি লৈছো মই তেতিয়া নহৰু দেখুৱা নাছিলো আপোনালোকক আৰু মই নহৰু লৈছো 10-12 ফুটামান লৈছো আৰু পটাত অকনমান মই থেতালি লৈছো এতিয়া মই গেছত কেৰাহী বহাই দিছো আৰু কেৰাহীখন গৰম হ'বলৈ দিছো কেৰাহী গৰম হৈ গৈছে আৰু কেৰাহীত দিম মই এতিয়া মিঠাতেল কুন্দুলি ভাজিত অকমান সৰকে লাগে গতিকে মই ইয়াত ডাঙৰ হেতা এখনৰ এহেতাৰ জোখত মই তেল দিছো এয়া মোৰ এতিয়া তেল গৰম হৈ গ'ল আৰু এতিয়া মই দিছো কেঁচা পিয়াজখিনি নহৰু আৰু জলকীয়াখিনি আৰু এইখিনি মই এতিয়া অকনমান ভাজি লম পিয়াজখিনি ভজা হৈ গৈছে অলপ ৰঙচুৱা হৈছে আৰু এতিয়া মই কুন্দুলিখিনি দি দিম আৰু এইখিনি তেলত অকনমান মিক্স কৰি লৈছো দি দিছো সোৱাদ অনুসৰি নিমখ আধা চামুচ হালধি পাউডাৰ আধা চামুচ ৰেড চিলি পাউডাৰ আৰু এইখিনি মই আকৌ ভালকে মিক্স কৰি লম মই ইয়াত দি দিছো ধনিয়া পাউডাৰ মই 2 চামুচ দিছো সৰু চামুচে আকৌ এইখিনি মই মিক্স কৰি দিছো এতিয়া মই এইখিনি প্ৰায় 8 মিনিট মান ভাজি লম আৰু মই গেছৰ ফ্লেমটো লো কৰি দিছো আৰু ইয়াত এতিয়া মই এখন ঢাকনি লগাই দিম এয়া মোৰ কুন্দুলি ভাজি ৰেডি হৈ গ'ল আৰু এতিয়া মই গেছটো অফ কৰি দিম আৰু মই এখন সাৰ্ভিং প্লেটত সাৰ্ভ কৰি দেখুৱাইছো এয়া মই আপোনালোকক এটা সাৰ্ভিং প্লেটত সাৰ্ভ কৰি দেখুৱাইছো আৰু আপোনালোকৰ যদি মোৰ ভিডিওটো ভাল লাগিছে তেনেহলে লাইক কমেন্ট প্লাস সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব